আজি দিনটো ষ্টাৰ্ট কৰিছোঁ এটা মিনি ব্লগ লৈ ফেলে। চ' মিনি ব্লগটো সেইকাৰণে বনাই আছোঁ, আমি গৈ আছোঁ এয়াৰপৰ্টলৈ। এয়াৰপৰ্টৰ পৰা আমি যাম বেংগলোৰ। চ' বেংগলোৰ কি কাৰণে গৈ আছোঁ সেইটো দেখাই আছোঁ। ফাৰ্ষ্টত ব্লগ ট্ৰাফিকৰ অৱস্থাবোৰ দেখাই দিওঁ। মালিগাঁও পাবৰ আগে আগে ট্ৰাফিকত নাইনজিত কলিতাও হৈ গ'ল, ভাবিলোঁ যে অলপ উঠাই দিওঁ, ময়ো বৰ খাই আছিলোঁ। চ' উঠাই দিলোঁ তাক। তাৰপাছত আমি এয়াৰপৰ্ট গৈ পালোঁ। এয়াৰপৰ্টৰ পৰা ধৰিলোঁ আমি লাইন, দেখিছে, জাষ্ট ব'ৰ লাগি গৈছিল, বিৰাট ব'ৰ লাগিছিল। কি কৰোঁ কি নকৰোঁ সেনেকুৱা লাগি গৈছিল। তাৰ মাজতে আমি আহি বহিলোঁ আমাৰ ছিটত। বহিবৰ পাছত ভাবিয়ে আছিলোঁ কি কৰোঁ নকৰোঁ। শুই শুই আহি পালোঁ বেংগলোৰ, ফটো দুটামান উঠিলোঁ। তাৰপাছত আমি পিকআপ পইণ্টত গ'লোঁ, কেব বুক কৰিলোঁ, ওলালোঁ আমাৰ বাৰ ঘৰলৈ। তাৰে মাজত ভোক লাগিছিল, পকৰা ল'লোঁ, পকৰাও খালোঁ, বাৰ্গাৰ ল'লে বাৰ্গাৰো খালে। খাই আমি আহি পালোঁ বাৰ ঘৰলৈ। টিকলিক চায়ে পাইছে কি হুলস্থুল, বিৰাট মিছ কৰি আছিলোঁ। এতিয়া খেলি আছে নাইনজিত কলিতা, তাৰ মাজতে আমি খালোঁ, চাহ খালোঁ, আণ্ডা ভুজিও আছিল। আৰু এতিয়া আহি পাইছোঁ আমি গেপ বহুত লৈ পেলাই, বেক টু বেক নহয়, গেপ বহুত লৈ পেলাই আমি আহি পাইছোঁ ডিনাৰৰ কাৰণে এটা লোকেশ্যনত। চ' বিৰাট ধুনীয়া, বহুত শান্তি, মিউজিকটো বিৰাটেই ভাল আছিল, বহুত ভাল লাগিছে। তাৰে মাজত ফটোও কেইটামান উঠিলোঁ, মেনুটিও দেখালোঁ, মস্তিও কৰি আছিলোঁ। এইটো হ'ল মোৰ জিজু, খেলিও আছিলে, নিজৰ ছিট যোগাৰো কৰি আছিল, মই পাখা মাৰি আছিলোঁ, গৰম নাছিল তথাপিও দেখালোঁ, জাষ্ট মস্তি কৰিলোঁ। বিৰাট খানাটো ক'বই নালাগে, বিৰাট টেষ্টি আছিলে। আৰু এইকেইটা খাই পূৰা পেট ফুল এতিয়া, কি ক'ম, টেষ্টটো বহুতেই বেছি টেষ্ট। নাইনজিত কলিতাৰ খোৱাটো চাব, অ' মাই গড, টিকলিও চাই আছে, খাব খাব ফিল কৰি আছে, তাই তাইকো খোৱাও হৈছে, সেনেকুৱা একো নহয়। তাৰ মাজতে আমি লাষ্ট এণ্ডিঙত আমি কেইটামান ফটো উঠিলোঁ, ঘৰ আহি পাই ফ্ৰেছ হ'লোঁ। চ' বাই বাই।